তাৰিখৰ অসমৰ সংবাদপত্ৰত আমি এটা বাতৰি দেখিছো যে ৰাজ্যখনৰ 1,27,000 প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ্থী হ্ৰাস হৈছে আৰু ড্ৰপ আউটৰ সমস্যাটো 6% পৰা গৈ 8.49% বৃদ্ধি হৈছে। আৰু দেখা গৈছে যে শিক্ষকৰ মান নিৰূপণৰ কাৰণে ৰাজ্য চৰকাৰে এটা ব্যৱস্থাৱলী গ্ৰহণ কৰিছে। আমি শিক্ষকৰ মান নিৰূপণৰ এই ব্যৱস্থাৱলীক স্বাগতম জনোৱাৰ পিছতো আমি কম যে পৰোক্ষভাৱে এই ছাত্ৰ ছাত্ৰী হ্ৰাস হোৱাৰ কাৰণটো শিক্ষক বুলি কব খোজা হৈছে নেকি, কিন্তু বাস্তৱত আমি কি দেখিছো যে যোৱা প্ৰায় 2016 চনমানৰ পৰা এতিয়ালৈকে আমি দেখিছো যে প্ৰতিটো বছৰতে শৈক্ষিক দিশত পাঠ্যক্ৰমৰ পাঠদানৰ কাৰণে শিক্ষকসকলৰ হাতত যথেষ্ট সময় কমি যায়। পাঠ্যক্ৰমৰ পাঠদান কৰা নহয় এইকাৰণেই নহয় যে শৈক্ষিক দিনপঞ্জীখন কৰবাত পৰি থাকে আৰু নতুন নতুন নিৰ্দেশনাৰে উৎসৱ উদযাপন আৰু প্ৰশিক্ষণ আদিৰ জৰিয়তে গোটেই ব্যৱস্থাৱলীখিনিক এটা নতুনকৈ নিয়ন্ত্ৰণ কৰা হয়, শৈক্ষিক দিনপঞ্জীত কৰবাত পৰি থাকে। আমি যোৱা আগষ্ট মাহৰ পৰা দেখিছো FLN ট্ৰেনিং, ECCE ট্ৰেনিং, SMC ট্ৰেনিং, স্বচ্ছতা পষেক আদি 100 এবৰি কাৰ্যসূচীৰ উপৰিও এতিয়া অহা 21 তাৰিখৰ পৰা হবলগীয়া মান নিৰূপণৰ সময়ছোৱাতো আমি দেখিছো যে গোৱালপাৰা জিলাত তেতিয়াও প্ৰশিক্ষণ দিয়া হৈছে। আমি দেখিছো যে আজি কিছুদিন আগতে ECCE প্ৰশিক্ষণৰ কাৰণে বিশ্বনাথ জিলাৰ ছাত্ৰ ছাত্ৰীসকলক SMCৰ মানুহৰ হাতত অৰ্পণ কৰি হলেও বিদ্যালয়ৰ পৰা গৈ প্ৰশিক্ষণ অংশগ্ৰহণৰ কাৰণে কোৱা হৈছে। আমি বিগত বছৰত দেখিছিলো যে পৰীক্ষা বন্ধ কৰি হিতাধিকাৰী নিৰ্বাচনৰ কামত শিক্ষকসকলক লগোৱা হৈছে। এনেধৰণে সময়ে সময়ে শিক্ষক শিক্ষয়িত্ৰীসকলক বিদ্যালয়ৰ পৰা বাহিৰত ৰখা হেতুকেই অভিভাৱকসকলে বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰী লৈ যোৱাটো কোনো অস্বাভাৱিক কথা হ'ব নোৱাৰে। সেইবাবে আমি অসম চৰকাৰক অনুৰোধ জনাইছো যে এটা তদন্ত কৰা হওক, বিগত 3টা বছৰত শৈক্ষিক দিনপঞ্জীৰ বাহিৰেও কিমান নিৰ্দেশনা প্ৰকাশ কৰা হ'ল, কিমান নিৰ্দেশনাৰে শিক্ষক শিক্ষয়িত্ৰীসকলক বাহিৰত ৰখা হ'ল, এই গোটেই কথাটো এটা পৰীক্ষা হ'ব লাগে। তাৰ কাৰণে এখন সমিতি বনোৱাৰ কাৰণে আমি ৰাজ্য চৰকাৰক অনুৰোধ জনাইছো। আনহাতে চৰকাৰী পৃষ্ঠপোষকতাত চৰকাৰী খৰচত বেচৰকাৰী শিক্ষানুষ্ঠানত শিক্ষা দিয়াৰ কাৰণে যি পৃষ্ঠপোষকতা কৰা হৈছে, ইতিমধ্যে অসমৰ সদনত মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৰা ঘোষণা অনুসৰি প্ৰায় 2,000তকৈ বেছি বিদ্যালয়ত 25% ছাত্ৰ ছাত্ৰীক নামভৰ্তি কৰোৱা হৈছে। এই ব্যৱস্থাৱলীৰ আমি পৰিৱৰ্তন বিচাৰিছো, কাৰণ চৰকাৰী খৰচত বেচৰকাৰী শিক্ষানুষ্ঠানত যদি পৃষ্ঠপোষকতা কৰা হয় তেনেহলে নিশ্চিতভাৱে চৰকাৰী শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস কৰাৰ ক্ষেত্ৰত চৰকাৰী উদগনি জনোৱা হ'ব। আমি অনুৰোধ জনাম এখন সমিতি বনাই শিক্ষক শিক্ষয়িত্ৰীসকলে কেনেধৰণে পাঠ্যক্ৰমৰ পাঠদান কৰাৰ পৰা বঞ্চিত হৈছে তাৰ এক তথ্য ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে গ্ৰহণ কৰক, যাতে অদূৰ ভৱিষ্যতে ৰাজহুৱা শিক্ষানুষ্ঠানসমূহৰ সুৰক্ষিত হোৱাৰ ক্ষেত্ৰত সুবিধা ওলায়।